মিয়া অনুপ্ৰৱেশকাৰী আহিলে মনে মনে থাকে হিন্দু অনুপ্ৰৱেশকাৰী আহিলেহে প্ৰতিবাদ কৰে এনেকুৱা ধৰণৰ কথা কৈ তাৰমানে মিয়াৰ বিৰুদ্ধে মানুহকো তেওঁ যিটো কৈছে যে মই গুৱাহাটীৰ পৰাটো কি বুলি কয় ছমাহত মিয়া চাফা কৰি দিম মই এই ধৰণৰ যিবিলাক কথা তেওঁ বিভিন্ন সময়ত তেওঁ কৈ আছে যেনেকৈ এতিয়া কৈছে যে অসমত মিয়াই মুছলমানে হিন্দু হিন্দুৱে মুছলমানক মাটি বিক্ৰী কৰিলে তেওঁৰ পৰা আগতীয়া পাৰ্মিশ্যন ল'ব লাগিব এই ধৰণৰ না ভূত না চুত এই কথাবিলাকো পৰোক্ষভাৱে ইউ এছ টি এম আপোনালোকে জানে ইউ এছ টি এম বানপানী হ'ল ইউ এছ টি এমৰ এইটো ক'লে কয় স্বত্বাধিকাৰীজনক তেওঁ জগৰীয়া কৰিছে তেওঁ মিয়া বুলি কৈ তেওঁক জগৰীয়া কৰিছে সিদিনা সাংবাদিকজন সাংবাদিকজনক তেওঁ সেই কথাটো তেওঁ অকল মান্দা কাটাৰ কথা সোধাৰ কাৰণেই তেওঁ টিঙিৰি তলা হৈ সাংবাদিকজনক সেই লাইনত নিছে গতিকে তেওঁ এই পৰোক্ষভাৱে গোটেই বস্তুটো তেওঁ পৰোক্ষভাৱে মানুহক তেওঁ উচতনি দিছে এইটো মানে এটা চাবলৈ গ'লে এটা অৰাজক অৱস্থা হৈছে কোনো প্ৰশাসন চৰকাৰ নোহোৱাৰ নিচিনা এটা অৱস্থা হৈছে আৰু আমি দেখাত দুটা আমি এনেকুৱা মানে কেতিয়াবা অৰাজক অৱস্থা দেখিছিলোঁ এটা অসম আন্দোলনৰ সময়ত আৰু এটা হৈছে যেতিয়া আলফাৰ খুব ভৰপক এটা অসমত পৰিস্থিতি হৈছিলে সেই দুটাৰ পিছত আজি প্ৰায় বিছ পঁচিছ বছৰ এটা অসমখন প্ৰায় শান্তিত আছিলে কিন্তু এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অহাৰ পিছৰে পৰা অসমত ক্ৰমান্বয়ে এই ঘটনাবিলাকে আজি এনেকুৱা ৰূপ লৈছে এতিয়া চাৰিওফালে এটা অৰাজক অৱস্থা আজি মানে আপুনি ধৰ্ষণৰ কথাই কওক মাৰ পিতৰ কথাই কওক গুলীয়াৰ কথাই কওক আপোনাৰ চেইন চুৰি কৰা চুৰি ডকাইতিৰ কথাই কওক পত্নী নিৰ্যাতনৰ কথাই কওক স্বামীয়ে স্বামীয়ে পত্নীক হত্যা কৰিছে শাহুৱেকে হত্যা কৰিছে শহুৱে শহুৱেকে হত্যা কৰিছে পত্নীয়ে স্বামীক হত্যা কৰিছে পৰকীয়া প্ৰেমৰ হত্যা মানে আপুনি ভাবিব নোৱাৰে যেনেকুৱা এটা অৱস্থা গোটেই অসমখনত এটা আসাংঘাটিক ধৰণৰ অৰাজক অৱস্থা হৈছে আৰু এইটো এই অৰাজক অৱস্থাত আৰু বিশেষকৈ এতিয়া উজনি অসমত আৰু শিৱসাগৰত যিটো হৈছে এইটো এটা বহুত দুৰ্ভাগ্যজনক ঘটনা গতিকে এই গোটেই ঘটনাবিলাক যদি সময়ত নিয়ন্ত্ৰণ মুখ্যমন্ত্ৰীয়ে কৰিব নোৱাৰে তেতিয়াহ'লে এটা সময়ত তেওঁৰ হাতৰ পৰা ওলাই গ'লে আৰু নিয়ন্ত্ৰণ কৰিব নোৱাৰিব আৰু মই ভাবোঁ এই গোটেইবিলাক মুখ্যমন্ত্ৰীৰ উচতনিত হৈছে কাৰণ তেওঁ যিমানবিলাক আমি তেওঁ বিভিন্ন সময়ত তেওঁ যিবিলাক বক্তব্য ৰাখিছে তাত কিছুমান উচতনিমূলক বক্তব্য ৰাখিছে তেওঁ এতিয়া ধৰক বিভিন্ন সেইদিনাই তেওঁ যেনেকৈ কৈছে এতিয়া ধৰক সিদিনা এটাত তেওঁ এখন প্ৰেছ কনফাৰেন্সত কৈছে যে অসমৰ সংগঠনবিলাকে জাতীয় সংগঠনবিলাকে ৰাজনৈতিক দলবিলাকে যে মিয়া অনুপ্ৰৱেশকাৰী আহিলে মনে মনে থাকে হিন্দু অনুপ্ৰৱেশকাৰী আহিলেহে প্ৰতিবাদ কৰে এনেকুৱা ধৰণৰ কথা কৈ তাৰমানে মিয়াৰ বিৰুদ্ধে মানুহকো তেওঁ যিটো কৈছে যে মই গুৱাহাটীৰ পৰাটো কিবলৈ কয় ছমাহত মিয়া চাফা কৰি দিম মই এই ধৰণৰ যিবিলাক কথা তেওঁ বিভিন্ন সময়ত তেওঁ কৈ আছে যেনেকৈ এতিয়া কৈছে যে অসমত মিয়াই মুছলমানে হিন্দুক হিন্দুৱে মুছলমানক মাটি বিক্ৰী কৰিলে তেওঁৰ পৰা আগতীয়া পাৰ্মিশ্যন ল'ব লাগিব এই ধৰণৰ না ভূত না চুত এই কথাবিলাকো পৰোক্ষভাৱে ইউ এছ টি এম আপোনালোকে জানে ইউ এছ টি এম বানপানী হ'ল ইউ এছ টি এমৰ এইটো কি কয় স্বত্বাধিকাৰীজনক তেওঁ জগৰীয়া কৰিছে তেওঁ মিয়া বুলি কৈ তেওঁক জগৰীয়া কৰিছে সিদিনা সাংবাদিকজন সাংবাদিকজনক তেওঁ সেই কথাটো তেওঁ অকল মান্দাকতাৰ কথা সোধাৰ কাৰণেই তেওঁ টিঙিৰি তলা হৈ সাংবাদিকজনক সেই লাইনত নিছে গতিকে তেওঁ এই পৰোক্ষভাৱে গোটেই বস্তুটো তেওঁ পৰোক্ষভাৱে মানুহক তেওঁ উচতনি দিছে উচতনি দিছে যে অসমত এনেকুৱা এটা পৰিস্থিতি হ'ব লাগে কাৰণ তেওঁ লোকসভা নিৰ্বাচনৰ পিছৰ পৰা তেওঁ চিগনেল পাই গৈছে যে ছাব্বিছত যে তেওঁ বিদায় আসন্ন আৰু সেইকাৰণে তেওঁক ছাব্বিছত জিকিবৰ কাৰণে যেনে তেনে এই পলাৰাইজেশ্যন কৰি এটা তেওঁক এনেধৰণৰ এটা অশান্তিময় পৰিস্থিতিৰ সৃষ্টি কৰিব বিচাৰিছোঁ নাই এইটো এইটো খুব দৰকাৰী যিহেতু এনেকুৱা এটা ৰাজ্যখনত যদি এনেকুৱা এটা অস্থিৰ পৰিস্থিতিৰ সৃষ্টি হয় তেতিয়া এইটো আমি বিৰোধী দলবিলাকো আমি হাত সাৱটি বহি থাকিব নোৱাৰোঁ আমাৰো এটা দায়িত্ব থাকে চৰকাৰক সেই ক্ষেত্ৰত চৰকাৰক দিহা পৰামৰ্শ দিয়া আমাৰো এটা দায়িত্ব থাকে গতিকে আমি সেইকাৰণে আমি মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছোঁ যে যিটো অৱস্থা হৈছে এই গোটেই অৱস্থাটো তেওঁ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে অসমলৈ শান্তি সম্প্ৰীতি এই গোটেইবিলাক বৰ্তাই ৰাখিবৰ বাবে তেওঁ মই ভাবোঁ তেওঁ যিহেতু তেওঁ ব্যৰ্থ হৈছে এইখিনিত গতিকে তেওঁ সৰ্বদলীয় সভাপতা দৰকাৰ আৰু সৰ্বদলীয় সভাপতি সকলোবিলাক ৰাজনৈতিক দলৰ মতামত ল'ব লাগে সকলোকে কনফিডেঞ্চত ল'ব লাগে আৰু লগতে তেওঁ বিভিন্ন ধৰণৰ সংগঠন বিভিন্ন ধৰণৰ চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন সংগঠন সেইসকলৰ লগতো তেওঁ সভা পাতিব লাগে আৰু সভা পাতি সেইসকলৰ মতামত লৈ তেওঁ অসমখনত শান্তি বৰ্তাই ৰাখিব লাগে নহ'লে যি ধৰণৰ এই ঘটনাবিলাক হৈছে আৰু বিশেষকৈ শিৱসাগৰ বা উজনি যি ধৰণৰ এটা আবহা চলিব ধৰিছে এইটোৱে কিন্তু আমাৰ গোটেই অসমীয়া জাতিক এটা সময়ত শেষ কৰি দিব নহয় এইটো এই এই কথাটো মই শিৱসাগৰৰ বেলিকাই কৈছোঁ যিটো তাত আমি দেখি আছোঁ এই কেইদিনত এইটো আকৌ আমি আমি সমৰ্থন নকৰোঁ আমি কাৰণ কথা হৈছে কি সকলো আইন কোনেও হাতত তুলি ল'ব নালাগে ঠিক আছে যদি ক'ৰবাত বাংলাদেশী আছে যদি ক'ৰবাত সন্দেহযুক্ত নাগৰিক আছে তেতিয়াহ'লে কোনোবাই যদি গম পাইছে সেই খবৰ প্ৰশাসনক দিব লাগে পুলিচক দিব লাগে কিন্তু কোনোবাই গৈ নিজে তেওঁক ধৰি নিজেই বিচাৰক হৈ নিজেই আইন হাতত তুলি লৈ নিজেই বিচাৰক যদি কৰিবলৈ যায় তেতিয়াহ'লে পৰিস্থিতি আৰু সাংঘাটিক অৱনতি ঘটিব আৰু সেইটোৱে আমাৰ গোটেই ৰাজ্যখনৰ ক্ষতি কৰিব আপুনি এজন চিনিয়ৰ পলিটিচিয়ান হিচাপে এই ক্ষেত্ৰত কিবা আবেদন থাকিব নেকি নহয় মই আবেদন এইটোৱেই জনাম প্ৰথম কথা যে এই বিভিন্ন সংগঠন বিশেষকৈ শিৱসাগৰত যিটো উঠি আহিছে যে বহিৰাগত অনা অসমীয়া অনা অসমীয়া ব্য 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 ব্যৱসায়ৰ বিৰুদ্ধে বহিৰাগত ব্যৱসায়ীৰ বিৰুদ্ধে বা এইটো কি বুলি কয় মিয়াৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ যিবিলাক প্ৰৱণতা বাঢ়িছে এইবিলাক আমি এটা শান্তিৰ মাজে এটা আইনৰ প্ৰক্ৰিয়াৰ মাজেদি আমি কৰিব লাগিব আমি ধৰ্ম নিৰপেক্ষতাটো আমি অটুট ৰাখিব লাগিব আমাৰ দেশৰ গণতন্ত্ৰ আমি অটুট ৰাখিব লাগিব গতিকে এই কামবিলাক কৰিবলৈ গৈ কোনোবাই অতি অতি জাতীয়তাবাদৰ পৰিচয় দিবলৈ গৈ যাতে আমাৰ দেশৰ এই যাতে ধৰ্ম নিৰপেক্ষতা আৰু সংবিধান গণতন্ত্ৰ যাতে বিঘ্নিত নহয় আৰু এইবিলাকৰ অচিলালৈ যাতে অশুভ শক্তিবিলাকেও কোনো যাতে সুবিধা ল'ব নোৱাৰে আমি এই কথাবিলাকো আমি চাব লাগিব আৰু সেইকাৰণে মই ভাবোঁ যে আমি সকলোৱে যিসকলে আন্দোলন কৰিছে তেওঁলোককো আমি আহ্বান জনাইছোঁ আমি আন্দোলন আন্দোলন কৰাৰ সকলোৰে অধিকাৰ আছে বা কিবা এটা বিষয়ৰ ওপৰত ৰাজপথলৈ ওলাই আহিছে সেইটো এটা গণতান্ত্ৰিক অধিকাৰ তাত আমাৰ আপত্তি নাই কিন্তু সেইটো কৰিবলৈ যাওঁতে আইন যাতে কোনেও হাতত তুলি নলয় আইনক নিজৰ গতি ল'বলৈ দিব লাগে আমি সেইটো আহ্বান জনাইছোঁ থেংক ইউ